ফ্ৰেণ্ড, কেনে আছে আপোনালোক? মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মই আজি মোৰ পদ্ধতিৰে ডিমৰ আঞ্জা এখন বনাবলৈ মানে প্ৰস্তুতি কৰিছোঁ। আৰু মই কেনেকৈ বনাওঁ আপোনালোকে চাব, আৰু কি কি দি পেলাই মই বনাইছোঁ এয়া চাওক। এয়া ডিম লৈ থৈছোঁ, আমাৰ ঘৰৰ মানুহ সদস্য বিশেষকৈ মানে এতিয়া চাৰিজন কাৰণে চাৰিটা এই বাটাৰ লৈছোঁ। তাৰপৰা মোৰ দেৱাৰটো আলু খাই ভাল পায় কাৰণে আলু লৈছোঁ, আলু নিদিলেও আপোনালোকে এইটো স্কিপ কৰিব পাৰে। তাৰপিছতে ক্ৰীম লৈছোঁ, ফ্ৰেছ ক্ৰীম, আপোনালোকে যদি ইয়াৰ বেছিকৈও দিব পাৰে আপোনালোকৰ নিজৰ জোখমতে লৈ ল'ব পাৰে, মই ইমানটোৱেই লৈছোঁ, চাৰিটা ডিমৰ কাৰণে ইমানটো জোখৰ আৰু। তাৰপিছতে এয়া মই গোটা মছলা মানে কি ইয়াত দিছোঁ, বিলাহী এফাল মই ফালি দিছোঁ, পিঁয়াজ এটা ফালি দিছোঁ, আদা, নহৰু, শুকান জলকীয়া দুটা, কেঁচা জলকীয়া দুটা, তাৰপিছতে গোটা জিৰা, ধনিয়া আৰু জালুক দি পেলাইনি এইখিনি মই পেষ্ট কৰি ল'ম। তাৰপিছতে এয়া লৈছোঁ, পিঁয়াজ দুটা মই ডাঙৰকৈ কাটি লৈছোঁ, বিলাহী এটা সৰুকৈ কাটি লৈছোঁ, তাৰপিছতে এয়া কেপচিকাম আৰু চাওকচোন, চাই থাকক। মই এই মছলাখিনি পুৰা ফাইন পেষ্ট কৰি ল'লোঁ, আপোনালোকে এনেকৈ পিচি ল'ব। এতিয়া মই এয়া তেল দিছোঁ, তেল মই খুব বেছি নিদিওঁ, মানে বিশেষকৈ ইয়াত ক্ৰীম আৰু বাটাৰ আহিবৰ কাৰণে মই এটা জোখতহে মই দিম, আৰু আলুখিনি ফ্ৰাই কৰিবলৈহে মই জাষ্ট মানে তেলটো দিয়া হৈছে। এয়া মানে ডিমত অকণমান নিমখ আৰু হালধি সানি লৈছোঁ, তেতিয়া ডিমটো অকণ টেষ্ট হয় খাবলৈ, নহ'লে নিমখটো নোসোমাই যে ফ্ৰাই কৰি দিলে, সেইটো কাৰণে অকণমান মই নিমখ আৰু হালধি সানি লৈছোঁ। এয়া কিন্তু বইল কৰা আলু দেই, বইল কৰা আলু মই অকণমান তেলত আকৌ ফ্ৰাই কৰি লওঁ, তেতিয়া খাবলৈ মানে বস্তুটো টেষ্ট হয়। গৰম হৈ গ'ল অলমষ্ট, এতিয়া মই ডিমকেইটা দি দিছোঁ। এয়া ডিম ফ্ৰাই কৰিলোঁ, অকণমান গোল্ডেন ব্ৰাউন হ'ব লাগিব, তাৰপিছতে কাঢ়ি থ'ব। সেইখিনি তেলতে বইল কৰা আলুখিনি অলপমান আপোনালোকে ফ্ৰাই কৰি ল'ব। আকৌ মই অকণমান নিমখ অকণমান ছটিয়াই পেলানি আৰু পিঁয়াজখিনিও মই অকণমান গোল্ডেন ব্ৰাউন কৰি ল'ম, বেছি বেছি নহয়, মানে এক মিনিট মই ফ্ৰাই কৰি ল'ম যাতে গোল্ডেন ব্ৰাউন হওক, পিঁয়াজটো ইমানটো জোখত কাটিব তেতিয়া মানে খাবলৈ টেষ্ট হয়। আলুখিনি গোল্ডেন ব্ৰাউন হৈ গ'ল, বেছি সময় নালাগে কাৰণ এয়া আলুখিনি বইল কৰি থোৱা হয় কাৰণে বেছি সময় দৰকাৰ নহয়, ইমানটো ফ্ৰাই কৰি আপোনালোকে কাঢ়ি থৈ দিব। তাৰপিছত কেপচিকামখিনি ফ্ৰাই কৰিব, কেপচিকামখিনি ফ্ৰাই কৰি ল'ব, অকণমান গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজিব, তাৰপিছতে এয়া কাঢ়ি থ'ব। আৰু মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব, কাৰণ আপোনালোকৰ এটা লাইকে মনটোকে ভাল লাগে, আৰু আপোনালোকৰ কাৰণে ভিডিঅ'বোৰ বনাইছোঁ, আপোনালোকে লাইক এটা দিলে ভাল লাগে, আৰু যদি বেছিকৈ ভাল পায় তেতিয়া কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। সেয়া তেলতে আকৌ পিঁয়াজখিনিও অকণমান আপোনালোকে ফ্ৰাই কৰি ল'ব, বহুত তেল দিয়া নাই, আপোনালোকে ভাবিছে চাগে বৰ কম তেলত বনাইছে, কিন্তু এই বস্তুটো প্ৰথম ষ্টাৰ্টিঙত চব বস্তুখিনি ফ্ৰাই কৰি লোৱা হয় যে, সেইটো কাৰণে হেল্থৰ কাৰণে কম তেলটো ভালেই বাৰু, কিন্তু তথাপিও মানে কি ইয়াত বাটাৰ আৰু ক্ৰীমটো কৰিবৰ কাৰণে এটা জোখত তেল দিয়া হৈছে। ফ্ৰাই কৰি যেতিয়া ল'ব খুব ধুনীয়া টেষ্ট, আৰু এনেকৈ আপোনালোকে বনাই খাই চাবচোন, খাই লৈ পেলাই মোক জনাব যে কেনে পালে। এয়া চব ধুনীয়াকৈ গোল্ডেন ব্ৰাউন হৈ গ'ল, এতিয়া আপোনালোকে কাঢ়ি থৈ দিব, তাৰপিছত মছলাখিনি মই ভাজিম। জাষ্ট আকৌ অকণমান শ্লাইট মানে মই ইয়াত মাষ্টাৰ্ড অইল দিছোঁ, আৰু বাকী মছলাকণ হাফ মানে ফ্ৰাই হ'বলৈ, তাৰপাছত মই বাটাৰটোহে দিম, মানে লগালগ বাটাৰত মানে ফ্ৰাই কৰিলে বাটাৰটো জ্বলি গ'লে খাবলৈ টেষ্টটো বেয়া হৈ যায়, সেইটো কাৰণে মই জাষ্ট অকণমান তেল ইয়াত দিছোঁ। একদম জান নিজান এক চুটকি ভৰ আৰু মানে জিৰা দিব আপোনালোকে, একদম অকণমান মানে মছলাটো এটা ফ্লেভাৰ আহে মছলাটোৰ কাৰণেহে দিয়া হৈছে, বাকী মছলা গোটেইখিনি দিয়াই হ'ল। তাৰপিছতে মছলাখিনি পিচি থোৱা মছলাখিনি দিছোঁ, এয়া মই একদম ফাইন পেষ্ট কৰিছোঁ, ইয়াত পানীটো অকণমান সৰহকৈ দি পিচিছোঁ।
অনুসৰি আপোনালোকে নিমখ দিব। মই ফ্ৰাই কৰোঁতে নিমখ দিছিলোঁ, সেইটো কাৰণে সোৱাদ অনুসৰি নিমখটো দিব। এতিয়া হাফ টি স্পুন চেনি দিব। হালধি, মই ইয়াত বিশেষকৈ পেকেটিং মচলা ইয়াত একো এড নকৰোঁ, ৰেড চিলিও নিদিওঁ আৰু পেকেটিং মচলা একো মই এড নকৰোঁ। খালি এটা বস্তু দিম, সেইটো মই একদম লাষ্টত দিম, চাই থাকক। এয়া চাওক, 50% মচলাখিনি ভাজ খালে। মই এতিয়ালৈকে তেল সেই যিমানখন তেলতে বনাই আছোঁ, যেতিয়ালৈকে ইয়াৰ পৰা অইলটো ওলাই নাযায় তেতিয়ালৈকে আপোনালোকে ভাজিব, যাতে কেঁচা ভাতটো ইয়াত নাথাকে। ভালকৈ যদি নাভাজে কিন্তু ইয়াৰ টেষ্টটো একদম বেয়া হ'ব খাবলৈ। আপোনালোকে মিনিমাম 10 মিনিট মচলাখিনি ভাজিব তেল ওলাই যোৱালৈকে। এতিয়া চাওক, এই তেল ওলাবলৈ আৰম্ভ কৰিছে আৰু। তাৰপাছত আপোনালোকে ইয়াত বাটাৰ এড কৰিব লাগিব। এতিয়া মই ইয়াত বাটাৰ এড কৰিম, মচলাখিনি ভালকৈ ভজাটোৱে মেইন। মচলাখিনি যদি ভালকৈ ভাজ নাখায় খাবলৈ খুব বেয়া হয়। আমুল বাটাৰ ইয়াৰ মই হাফটো দিম, ইয়াৰ পূৰা ক্ৰিমি হ'ব, খাবলৈ খুব টেষ্ট হ'ব। বিশেষকৈ মোৰ বাটাৰ মোৰ খুব প্ৰিয়, আমুল বাটাৰটো একেবাৰে মই বহুত ভাল পাওঁ। ইয়াৰ মই হাফ দিম। পুৰা বাটাৰী ফ্লেভাৰ, এয়া চাওক। বাটাৰ দিয়াৰ পাছত ইমান ধুনীয়া এটা স্মেল আহিছে, মোৰ মুখত পানী আহি গৈছে আৰু দেই। খাবলৈ খুব ধুনীয়া হয়। আৰু এয়া মই মচলাখিনি পুৰা 100% ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াত ভাজি থোৱা, ফ্ৰাই কৰি থোৱা সকলো সামগ্ৰী মই ইয়াত দিম। এয়া চাওক, পিঁয়াজ আৰু কেপচিকাম দিয়া ভাজি থোৱা আছিলে, এয়া মই ইয়াত দি দিছোঁ। এইখিনি দিম। আলুখিনি এতিয়া নিদিওঁ, কাৰণ বইল কৰি থোৱা আলু এয়া দি দিলে ভাগি যাব, খাবলৈ মচলাটো বেয়া হ'ব। সেইটো কাৰণে মই এয়া দিম আৰু পিঁয়াজ আৰু কেপচিকামখিনি মই দি পেলাই নি প্ৰথমতে ভাজি লৈছোঁ। বিলাহীখিনি মই কিন্তু লাষ্টত দিছোঁ, মানে আলু আৰু হেৰি দিয়া পাছত। এইখিনি সম্পূৰ্ণকৈ ফ্ৰাই কৰিব নিদিওঁ, মানে ভাঙি নেপেলাওঁ। অকণমান গৰম পানী দিছোঁ, কাৰণ এডাও দিয়া গৰম পানী দিছোঁ এইখিনি ক্ৰীমখিনি অকণমান মেল্ট হ'বলৈ। দি পেলাইনি এয়া লৰাই লোৱাৰ পাছত মই মিক্স কৰি পেলাইনি মই তাত দিওঁ, মানে ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল। এতিয়া মই ইয়াত দিম ক্ৰীমখিনি। ক্ৰীমখিনি অকণমান লৰাই লৈছোঁ। ইয়াত দি দিছোঁ ধুনীয়া এটা স্মেল আহিছে, একদম ফুল ক্ৰিমি হয় এইটো খাবলৈ। আৰু আজি আমি কিহৰ লগত খাম, একদম ধুনীয়াকৈ ৰুটি বনাইছোঁ, ৰুটিৰ লগত বনাই খাম, চাই থাকক। এতিয়া ইয়াত এতিয়াহে মই আলুখিনি দিম, ফ্ৰাই কৰি থোৱা আলুখিনি, কাৰণ এইখিনি সম্পূৰ্ণ ফ্ৰাই হৈ আছে যে, সেইটো কাৰণে, নহ'লে ভাগি গ'লে চব্জিৰ টেষ্টটো বেয়া হৈ যাবৰ কাৰণে মই একদম লাষ্টত দিছোঁ। এয়া ফাইনেলি চাওক, হ'বলৈ হৈ গ'ল। এয়া ৰুটি আৰু প্লেইন ৰাইচ, নহ'লে আপোনালোকে
প্লেন পোলাও দিও খাব পাৰে, খুব ধুনীয়া হয় ইয়াৰ টেষ্টটো, আৰু খাই চাব, খাই লৈ মোক জনাব। মাবলে দিয়া।